নমস্কার বন্ধু বান্ধৱীসকল, আকৌ লৈ আহিছোঁ আজি নতুন এটি ভিডিঅ'। এই দেখিছে সাজি কাচি ওলাইছোঁ, চুলি তুলি ফণিয়াই ল'লোঁ। তাৰপাছত আৰু মাইকী মানুহ জানে আৰু লিপষ্টিককণ নলগালে হয় জানো, সেয়েহে লিপষ্টিক অকণমান পাতলীয়াকৈ লগাই ল'লোঁ। তাৰপিছত মানে কি ক'ত গৈছোঁ জনাম বাৰু আগলৈ, তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাব। এইফালে মা আমাৰ দেখিছে কেমেৰামেনৰ আগত পিলিং পালাং কৰি আছে। তাৰপিছত মই ৰেডি হৈ ল'লোঁ। তাৰপিছত ব্ৰাণ্ডাত এয়া মায়ে কিবা কিবি টোপোলা চোপোলা লৈছে, য'লৈ যাম আৰু। আমাৰ এয়া গাড়ীও ৰেডি, গুণগুণো ওলাই মেলি ৰেডি হৈ গ'ল। তাৰপিছত মই পাহৰিছিলোঁৱে, সেই টোপোলাটো মানে কি কি লৈছিলে, মায়ে দৰ্জা চৰ্জা তলা লগাই ল'লে, ময়ো লৈ ল'লোঁ। তাৰপিছত মই দেখুৱাইছোঁ মাৰ ভাগৰ পইচা 500 টকীয়াখন পৰি আছে, মাৰ খবৰেই নাই। সেয়ে মোৰ আজি লাভেই হৈছিলে দেই। সেই সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ শেষলৈকে চাব আৰু চায়ো ভাল পাব। এইফালে আমাৰ গাড়ী ৰেডি, এইফালে বহি ল'লোঁ গোটেইখিনিয়ে, গুণগুণ, মই, মতিদা আৰু মা। এইখন হাবি পাৰ কৰিছোঁ, দেখিছে এইখন হৈছে চলাপথাৰ হাবি। হাবি সৰু মৰু অৰণ্য, খুব বেছি 10 মিনিটমান লাগে পাৰ হ'বলৈ। আৰু আপোনালোকে নিশ্চয় গম পায়, দিচাংনৈ কাষতে দিচাংপানী গাঁও আছে, সেই গাঁৱলৈ বুলি ওলাইছোঁ। সেই গাঁৱতে আমাৰ দেউতাৰ ডাঙৰ বায়েক থাকে, এপাদৌ, মানে সেই এপাদৌ ঘৰলৈ বুলি ওলাইছোঁ। বহুত দিন হ'ল, তাতে বয়সো হ'ল, নাচালেও কথাটো বেয়া হ'ব। সেই পটককৈ গৈ আহিলোঁ, খুব বেছি মথুৰাপুৰৰ পৰা 20 মিনিট বা 30 মিনিটৰ ৰাস্তা, সেয়েহে ওলালোঁ আৰু। তাৰপিছত এইফালে চাওক আমাৰ মানুহখিনি, আপোনালোকক বোলো অকণমান দেখুৱাই দিওঁ। মই, মতিদা, তাৰপিছত এইফালে আছে আমাৰ গুণগুণ, হাই হেল্ল' কৈছে দেই আপোনালোকক। এইফালে হৈছে আমাৰ মা। আহি পালোহি, এয়া দেখিছে এয়াই হৈছে এপাদহঁতৰ ঘৰ। তাৰপিছত আমি গোটেইখিনি এই গাড়ীৰ পৰা নামিলোঁ। আমাৰ মাক জীয়েকৰ কাপোৰকেইযোৰ কালাৰ একেই হ'ল দেই, গমেই নাপালোঁ, মানে একদম খৰধৰকৈ ওলাই আহিলোঁ যিহে নেকি। নঙলা চঙলা খুলি দিলে জয়াঙত জঙায়কৈ গাড়ীখন সোমোৱাবলৈ বুলি মায়ে, আৰু তাৰপিছত এয়া গাড়ীখন সোমোৱাই ল'লোঁ, যিহে নেকি ৰাস্তাত থ'লে বহুতেই অসুবিধা হয়, পিছত আকৌ চিঞৰি থাকিব গাড়ী অঁতৰাব, সেয়েহে গোটেইখিনি এনেকৈ আগবাঢ়ি গ'লোঁ। এয়া হৈছে আমাৰ ডাঙৰ ককাইদেউ, এপাদৌ ল'ৰা, ডাঙৰ পুতেক, সেয়া আৰু। তাৰপিছত এয়া মই মিঠাই চিঠাই লৈ ভিতৰলৈ সোমাইলোঁ। ককাইদেউকো আমাৰ মতিদাই হাই হেল্ল' ক'লে। তাৰপিছত এইয়া হৈছে এপাদৌ, এপাদৌ ক'বই নোৱাৰে, আমি ঘপককৈ আহি ওলালোহি, সেয়েহে আৰু আচৰিত পাইছে। তাৰপিছত মই ভিতৰলৈ যাওঁ, কি কি কৰিছে বাইদেউহঁতে চাওঁগৈ। এয়া হৈছে সেই ককাইদেউৰ বৌ, চাহ বনাবলৈ ৰেডি কৰিলে, দেখিছে এয়া পানী উতলি আছে। মই বোলো চাহ কমটি হ'ব দেই, অলপ লাল চাহ বোলো সৰহকৈ খাম, সেয়েহে পানী আকৌ অকণমান দিবলৈ এয়া লৈ ল'লে বৌয়ে। তাৰপাছত এয়া আমাৰ এপাদৰ ছোৱালী, ডাঙৰ মানে ছোৱালী আৰু, এয়া প্লেট কাপ ঠিক কৰিছে আমাক চাহৰ, চাহ যোগান ধৰিবলৈ। আৰু আমাৰ এইবিলাক কি নিয়ম জানে, যি হওক যি নহওক মানে কাপটো আৰু প্লেটখন মুচি দিয়া মানে নিয়ম গামোচা এখনৰে। তাৰপাছত এয়া দেখিছে চাহ তাহ খাই আজৰি হৈ ল'লোঁ। হৈ লোৱাৰ পিছতে এইফালে কাষতে আছে সৰু ককাইদেউৰ ঘৰ, এপাদৌ ল'ৰা, সৰু ককাইদেউ। এইফালে দেখিছে কাঁহীপিটি শুকোৱা চাং, এয়া বাতি কেৰাহী শুকুৱাই থৈ দিছে দেই। তাৰপিছত এইটো হৈছে গঁৰাল, নতুনকৈ বনাইছে, অপেনিং কৰিলে আৰু হাঁহ কুকুৰা ধৰিলে। তাৰপিছত এইফালে বাওঁ চাইডে এইটো হৈছে সৰু ককাইদেউৰ ভঁৰাল, এইফালে সৰু ককাইদেউ গাহৰি দানা বনাবলৈ এয়া খৰি কাটি আছে। ময়ো সেই হাই হেল্ল' কৰি দিলোঁ ককাইদেউক। আমাৰ মতিদা আকৌ কি মন গ'ল অ' হো হো, অলৰেডি গাহৰি দানাখিনি হ'লেই আকৌ উকটাত লাগি আছে, দেখিছে। এইটো পুখুৰীতে আগতে আমি গা ধুইছিলোঁ, এতিয়া বাম হৈ থাকিলে। এয়া দেখিছে বৌ, বৌ সেই ধেমালিকৈ চোৱা শ্লিম ফিগাৰ কেনেকৈ হৈ আছে বোলো, ইমান ধুনীয়া হৈ আছে, আমিনো কেনেকৈ নহওঁ, সেয়া আৰু হাঁহিছে ধেমালিকৈ গৈ। তাৰপিছত এয়া দেখিছে পিছফালেদিহে আমি সোমাবলৈ সোমালোঁ আৰু দেই, তাৰপৰা এই বৌয়ে পিছফালে দিয়ে সোমোৱাই লৈ গ'ল। আগ এনেকৈনো আলহী পিছফালে আগ পিছফালে দি সোমাই জানো, কিন্তু আমি ঘৰৰ মানুহ যিয়ে নেকি, সেয়েহে আৰু। তাৰপিছত এয়া ধুনীয়া ধুনীয়া চাদৰ লগাই থৈছে বৌয়ে, এয়া দেখিছে ভিডিঅ' নকৰাকৈ থাকিব নোৱাৰিলোঁ আৰু, দেখিছে এয়া হ'লেই আঁচু মাৰিলে। এইফালে আম ফুলিছে, দেখিছে যিয়ে নেকি, এতিয়া বহাগৰ ছিজন, আম কলিয়াবৰ হৈছে। তাৰপিছত এইফালে বৌহঁতৰ এইটো যঁতৰটো কি ধুনীয়াকৈ ৰং মাৰি থৈছে, দেখিছে। তাৰপিছত এয়া পিছফালে দি সোমালোঁ আৰু দেই, দুখদায় নধৰিব, গৃহতেই লৈ গৈছে পিছে। তাৰপিছত এইফালে ডাইনিং হল, তাৰপিছত এইফালে আমি গোটেইখিনিয়ে সোমালোঁগৈ ড্ৰয়িং ৰুমত বহিবলৈ ল'লোঁ আৰু। এইফালে চব, এইফালে ল'ৰাটোৰ ৰুম, দাদাৰ ল'ৰাটো, আৰু এইফালে আমাৰ গুণগুণ আলহী বহিলে। এইফালে চক, ছোৱালী নাই যিহে নেকি, দাদাহঁতৰ ঘৰত ল'ৰা এটা, সেয়েহে কি ধুনীয়াকৈ ফুল সজাই থৈছে চক আমাৰ বৌয়ে। সেইফালে জাতিলাও চাং, আকৌ আহিলোঁ এপাদহঁতৰ ঘৰৰ পিছফাললৈ, চাহ তাহ খাই আহিলোঁ আৰু। তাৰপৰা এইফালে নিচাদৈ দেখিছে এয়া কল পচলা যা যোগাৰ কৰি আছে গাহৰি দানা বনাবলৈ। তাৰপাছত এয়া হৈছে নিচাদৈ খৰি কাটি আছে, দেখিছে। তাৰপাছত সৌফালে চক,
এয়া হৈছে সেই চাহ বনাইছিলে যে সেই বৌ যিয়ে নেকি মায়ে গাহৰি মাংস লৈ আহিছিলে সেই গাহৰি মাংস দিলে বোলে কচু দি খাবলৈ মন গৈছে বুলি কোনোবাই ক'লে তেনেহ'লে বুটলোকে ৰ'ব বুলি বুটলিলেগৈ তাৰপাছত এই ঘৰটো দেখিছে এই ঘৰটো বনাইছিলে কিমান চনত জানে 1963 চনত বনাইছিলে এই ঘৰটো তাৰপাছত এই আমাৰ বৌয়ে চক কি ধুনীয়াকৈ ফুলনি বাৰী পাতিছে খৰালি দিন ফুলো মানে একদম কিবা কিবি হৈ আছে আৰু দেই তাৰপিছত এইফালে চাওঁ আহক ওচৰত গৈ ঘৰটোনো কেনেকুৱাকৈ বনাইছিলে ওচৰত গৈ চাওঁ বলক এয়া চক খুটা চক 63 চনৰ খুটা 63 চনত পোতা খুটা এয়া চক ইটাৰে গুঠিছে দেখিছে তিনিটা চাৰিটা মানে দি পেহানি খুটা আৰু এয়া চক বেৰবিলাক হাফ ৱাল আছিলে বাটাম দিয়া আছিলে এয়া বেৰ উৰুলিছেগৈ আৰু তাৰপিছত এইফালে এইটো বনাই আছে আছাম টাইপৰ ঘৰ দেখিছে আমি আগতে আহি আহি তাতে থাকোঁ দেখিছে আমাৰ জন্ম হোৱা দিনৰ আগৰে ঘৰ এইটো চক আগফালৰ পৰা দেখুৱাই দিছোঁ আৰু নতুনকৈ বনোৱা ঘৰটো এইটো পুখুৰী আগতে আমি জাকৈ মাৰোঁ মাছ ধৰোঁ এইয়া মাছ এজনী দেখিছে নাই জানো কিন্তু মই দেখিছোঁ এনেই ভিডিঅ'টো কৰি থলোঁ আৰু অলপ চলপ তাৰপাছত এইফালে বৌয়ে বোলে কচু তাকৰ হৈছে সেয়েহে আকৌ এডাল দুডাল বিচাৰোঁ বোলে ব'ল মুনো তেনেহ'লে ব'লক বোলো তাৰপিছত এয়া দেখিছে মানে পৰিৱেশটো কিমানেই মানে ভাল আগতে বহুত ভাল আছিলে নিচাদৰ এপাতো যেতিয়া নেকি কাম কৰিব পৰা হৈ আছিলে আৰু বাৰীবিলাক বহুত ধুনীয়া আছিলে এতিয়া আৰু ক'তনো সেনেকুৱা পৰিৱেশ হ'ব তাৰপিছত এয়া হাঁহ কেটি আছে বৌয়ে দেখাইছে 6টি হাঁহ আছে দেখিছে তাৰপাছত এইফালে বাইদেউ আহি গাহৰি গধূলি হ'ল যে এনেকৈ গাহৰি দানা বোলে দি আজৰি হৈ লওঁ এয়া দেখিছে 2টা গাহৰি এইটো এটা সৌটো এটা এইফালে আকৌ আহিলোঁ গাহৰি চাই এপাদৰ লগত সেই 2 এশা পিছফালে বহি কথা পাতিলোঁ আৰু ভঁৰালটোৰ সন্মুখতে বহি আৰু তাৰপাছত সেই ধেমালি ধুমুলা কৰি ইটো সিটো কথা পাতি আৰু তাৰপাছত এইফালে এইফালে দেখিছে মাংস দিবলৈ বাইদেউ আলু কাটিছে কিবা কামত উঠি যাবলগীয়া হ'ল সেয়েহে দাদাই আলু কাটি আছে আৰু তাৰপিছত আমি আৰু কথাৰ মেল মাৰি আছোঁ ধুনীয়াকৈ এয়া বনাই মেলি হৈ গ'ল বৌ সাজ চাপিলে সাজৰ বাতি লৈ গ্লাছ লৈ বহিলোঁ গোটেই 3জনীয়ে দাদাহেঁত বৌহেঁত মতিদাহেঁত বাহিৰত বহিলে ডাইনিং টেবুলত তাৰপিছত এইফালে বাইদেউ এয়া কঁকাল পোনাই আছে কচুৰ লগত বনোৱা গাহৰি মাংস মজা আছে গোটেইখিনিয়ে খাই ল'লোঁ সাজৰ লগত তাৰপিছত এয়া লাষ্টত বাইদেউ ভাত বাঢ়িছে যেনেকৈ আমি ঘূৰি আহিবলৈ গৈছিলোঁ তেনেহ'লে আজি ভিডিঅ'টো ইমানেই নতুন এটা ভিডিঅ' লগ পোৱাৰ আশাৰে বাই বাই